আজি যেহেতু বিশ্ব আমাৰ যোগ দিব সকলোকে আহ্বান জনাইছো যাতে আমি প্ৰত্যেক দিনৰ আৰম্ভণিটো ৰাতিপুৱা প্ৰথম পোহৰৰ যেটো আৰম্ভণি যাতে আমি যোগাৰে আৰম্ভ কৰিব পাৰো দৈনন্দিন জীৱনত আমি আগবাঢ়ি যাব পাৰো সেইকাৰণে সকলোকে আহ্বান জনাইছো যে ৰাইজক যাতে সকলোৱে যোগা ক্ষেত্ৰত আমাৰ যাতে মনোনিৱেশ কৰে নিজৰ স্বাস্থ্য ভালে ৰাখিবৰ কাৰণে আমি যদি নিজৰ স্বাস্থ্য যদি আমি ভালে নাথাকে তেতিয়াহ'লে আমি সমাজৰ কাম ৰাইজৰ কাম আমি কেতিয়াও কৰিব নোৱাৰিম সেইকাৰণে সকলোকে আহ্বান যাতে জনাওঁ যাতে সকলোৱে যোগাৰ মাধ্যমেৰে যাতে নিজৰ শৰীৰক সুস্থ কৰি ৰাখে তাৰ বাবে মই আহ্বান জনাইছোঁ সকলো ৰাইজলৈ আৰু আজি আমি এই অনুষ্ঠানটো আৰম্ভণি কৰিছোঁ মহৎ উদ্দেশ্য লৈ পেলাই যিহেতু আজি আমাৰ সকলো দিশতে শাৰীৰিক হিচাপে বহুতো আমাৰ মানে বিসংগতিবোৰেও দেখা দিছে সেই উদ্দেশ্যেৰে আমি এই অঞ্চলতে মোৰ ইয়াতে আমি এটা আমি যোগা চেণ্টাৰ খুলিব ওলাইছোঁ আৰোগ্যম বুলি আৰোগ্যমত আমাৰ থাকিব যিসকল ব্যক্তিয়ে আমি আজিৰ পৰা আমি সাতদিনীয়া আমি শিবিৰ এটা অনুষ্ঠিত কৰিমেই আজিৰ পৰা পিছবেলা আজি যিহেতু যোগা দিৱস আমি ৰাতিপুৱা আৰম্ভ কৰিছোঁ অহাকালিৰ পৰা আমি আবেলি 4 বজাৰ পৰা আমি যোগা শিবিৰ মুকলি থাকিব সকলো ৰাইজক আহ্বান জনাইছোঁ যাতে তেওঁলোকে এই যোগা শিবিৰত যোগদান কৰে আৰু যোগা শিবিৰৰ আমি কৰাৰ উদ্দেশ্য এইটো আমি একেবাৰে ৰিচেণ্টলি আমি আৰোগ্যম বুলি আমি ইয়াতে ৱেলনেছ চেণ্টাৰ এটা আৰম্ভ কৰিম এই ৱেলনেছ চেণ্টাৰত বিভিন্ন মানে আমাৰ সমাজৰ লগত জড়িত থকা লোকসকলে আমাৰ ইয়াতে অংশগ্ৰহণ কৰিব পাৰে আৰু যিসকল ব্যক্তিয়ে আমাৰ ধৰক তেওঁলোকে অৰ্থনৈতিক হিচাপে পিছপৰি আছে অৰ্থনৈতিক হিচাপে তেওঁলোকে কোনো শুশ্ৰূষা কৰিব পৰা নাই বা তেওঁলোকে নিজৰ শৰীৰৰ ক্ষেত্ৰত তেওঁলোকে যত্ন ল'ব পৰা নাই সেইসকল ব্যক্তিক আমি বিনামূলীয়াকৈ আমি শুশ্ৰূষা ইয়াতে কৰিম আৰু প্ৰত্যেক হেৰি সপ্তাহৰ এদিন আমি ৰাইজৰ কাৰণেও মুকলি থাকিব গতিকে আমি সেই সকলো যি আমি অনুষ্ঠানৰ জৰিয়তে আৰোগ্যমৰ অনুষ্ঠানৰ জৰিয়তে আমি যিবিলাক আমি কাৰ্যপন্থা আমি হাতত লওঁ সকলো ৰাইজক জনাম গতিকে খালি অনুৰোধ জনাইছোঁ যে প্ৰত্যেকে যাতে এই আৰোগ্যম হেল্থ চেণ্টাৰত যাতে আহে জইন কৰে তাৰ বাবে মই আহ্বান জনাইছোঁ ধন্যবাদ।